সঁচাকৈ থাকিবা জীৱনটো প্ৰথমে গঢ়িব শিকা নিজক বুজিবলৈ শিকা তেতিয়াহে আনক বুজি পাবা সময় বহু কথাই শিকায়ো ময়ো শিকিছোঁ আজি নিজকে সময়ৰ গতিত এৰি দিছোঁ তোমাৰ আশে পাশে ফুলি থকা ধুনীয়া ধুনীয়া ফুলবোৰ এদিন তোমাৰ বাবে বিষাক্তও হ'ব পাৰে তুমিতো জানাই তোমাৰ বাহিৰে আন কোনো নাইও মোৰ তথাপিও ইমান সৰু কথাতেই কিয় অভিমান কৰা বহুত ভাল পাওঁ তোমাক তথাপিও বুজিয়ে নোপোৱা তুমি কেইটামান যুগ পাৰ হৈ যোৱাৰ পাছতো যদি কোৱা মই কি বিচাৰোঁ তেতিয়াও ক'ম যে মই তোমাকেই বিচাৰোঁ ঐ ধুনীয়া বুলি ইমান লেবেল নামাৰিবা ধুনীয়া মুখখন সদায় নাথাকে মানুহক ভাল চৰিত্ৰ ভাল ব্যৱহাৰে খুৱাব মোৰ বুকুৰ মাজত তোমাক ৰাখিছোঁ তুমি নজনাকৈ মোৰ ভাৱনাবোৰে ৰাতি ৰাতি আমনি কৰে তোমাৰ কথা ভাবি ভাবি মানুহে এই আই লাভ ইউ শব্দটিৰ গভীৰতাটো বুজি নাপায় জাষ্ট কৈ দিয়ে আৰু ইফালৰ পৰা ৰেচিপ্ৰকেশ্যনো আহি যায় বাট কোনোবা যদি চিৰিয়াছলি কাৰোবাৰ প্ৰেমত পৰি যায় তাৰপিছত যদি সেই মানুহজনক কোৱা যায় যে মইতো ধেমালিহে কৰিছিলোঁ বহুত আঘাত পোৱা যায় গতিকে ধেমালিতে কেতিয়াও কাকো আই লাভ ইউ বুলি কৈ নিদিব মই তোমাক ভাল পাওঁ এই শব্দটো বহুত ডাঙৰ শব্দ মোৰ তোমাক ভাল লাগে সেইটো হয়তো বেলেগ হ'ব পাৰে বাট ভাল পোৱা আৰু ভাল লগাৰ মাজত বহুত পাৰ্থক্য আছে জীৱনত এনে এগৰাকী জীৱন লগৰী বিচাৰোঁ যিয়ে মোৰ হাতত হাত থৈ ক'ব ধনু পৰিস্থিতি লাগিলে যিয়ে নহওক কিয় মই তোমাৰে হৈ আছোঁ আৰু তোমাৰে হৈ থাকিম জীৱনত এটা ভুল নজনাকৈ বহুবাৰ কৰিলোঁ আৰু কিমানবাৰ হয় নাজানো সেই ভুলটোৱে হ'ল সহজতে কাৰোবাক বিশ্বাসত লোৱাটো মই এতিয়ালৈকেও ছিংগেল কিয় জানা ইয়াৰ কাৰণটো হ'ল মই মোৰ সকলো ভাল পোৱা সকলো মৰম এজন স্পেচিয়েল মানুহলৈ সাঁচি থৈছোঁ